Hello aspirants, APSC Prole মই আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ লগত APSC মেইনছ এক্সামিনেশ্যনৰ সিলেবাস কেনেকুৱা হয় সেইটো শ্বেয়াৰ কৰিম। প্লাছ মই আপোনালোকক অলপমান ইণ্টাৰভিউৰ আপোনাৰ মাৰ্কছ কিমান কেৰি কৰে সেই বস্তুটো আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো APSC মেইনছ এক্সামত আপোনাৰ পেপাৰ থাকিব 6খন। তো পেপাৰ 1খন আপোনাৰ এছে টাইপ কুৱেশ্যনছ আহিব যোনটো 250 মাৰ্কছ কেৰি কৰিব আৰু তাৰ ডিউৰেশ্যন 3 আৱাৰ্ছ হয়। আৰু পেপাৰ 2 টু পেপাৰ 6 এইকেইখন পেপাৰ আপোনাৰ জেনেৰেল ষ্টাডি বেছড হয় আৰু 250 মাৰ্কছ ইচকৈ থাকিব। এখন পেপাৰ 250 মাৰ্কছকৈ থাকিব আৰু 3 ঘণ্টাকৈ আপোনালোকে 3 আৱাৰ্ছ ইচ আপোনালোকে ডিউৰেশ্যনটো পাব। তো আহকচোন আমি এতিয়া ইণ্টাৰভিউ ষ্টেজটোত কেনেকৈ মাৰ্কছ কিমান কেৰি কৰে সেইটো চাই লওঁ। তো APSC ইণ্টাৰভিউত আপোনালোকৰ আফটাৰ কোৱালিফাইং ইন ৰিটেন এক্সামিনেশ্যন আপোনালোকে যদি ৰিটেন এক্সামিনেশ্যনটো কোৱালিফাই কৰে তেতিয়াহে আপোনালোকে APSC ইণ্টাৰভিউত কোৱালিফাই কৰিব। তো মাৰ্কছ 275 থাকে। APSC ইণ্টাৰভিউত যোনটো মাৰ্কছ থাকিব 275 মাৰ্কছ থাকিব। তাৰ মানে আপোনালোকৰ যোনটো টোটেলটো আপোনাৰ ৰিটেন এক্সামিনেশ্যন পেপাৰ 1 টু পেপাৰ 6 1500 মাৰ্কছ ইন টোটেল থাকিব আৰু ইণ্টাৰভিউ আফটাৰ কোৱালিফাইং ইন ৰিটেন এক্সামিনেশ্যন যদিহে আপোনালোকে পেপাৰ 1ৰ পৰা পেপাৰ 6 এই 6খন পেপাৰত আপোনালোকে কোৱালিফাই কৰে, এই 1500ৰ ভিতৰত যদি এক্সপেক্টেড মাৰ্কছটো আপোনালোকে পায় তেতিয়া আপোনালোকে ইণ্টাৰভিউত বহিব পাৰিব আৰু ইণ্টাৰভিউ মাৰ্কছটো আপোনাৰ 275 থাকে। তো টোটেল আপোনাৰ ৰিটেনৰ মেইনছৰ আৰু ইণ্টাৰভিউ মিলি কিনে টোটেল মাৰ্কছ 1775 মাৰ্কছ থাকে। তো আমি আজি এতিয়া জেনেৰেল ষ্টাডিজ পেপাৰ যোনকেইখন হয় এছে পেপাৰৰ পৰা তো সেই পেপাৰখিনি ব্ৰিফলি ডিছকাছ কৰিম। তো পেপাৰ 1ত চাওক এছে। তো এছেত আপোনাৰ যিকোনো টপিক আহিব পাৰে। তো তাৰে ভিতৰত আমি কিছুমান টপিক যোনখিনি দিয়া আছে APSC আণ্ডাৰত কাৰেণ্ট ইভেণ্টছ অফ নেশ্যনেল ইণ্টাৰনেশ্যনেল ইম্পৰ্টেঞ্চৰ ওপৰত হ'ব পাৰে, হিষ্ট্ৰী অফ ইণ্ডিয়া, ইণ্ডিয়ান নেশ্যনেল মুভমেণ্ট, ইণ্ডিয়ান এণ্ড ৱৰ্ল্ড জিঅ'গ্ৰাফী, ফিজিকেল ছ'চিয়েল ইকনমিক জিঅ'গ্ৰাফী অফ ইণ্ডিয়া এণ্ড দ্য ৱৰ্ল্ড, হিউমেন জিঅ'গ্ৰাফীৰ আণ্ডাৰতো আহিব পাৰে কুৱেশ্যনছ, ইণ্ডিয়ান পলিটি এণ্ড গভৰ্নেন্স, কনষ্টিটিউশ্যন, পলিটিকেল ছিষ্টেম, পঞ্চায়তী ৰাজ, পাব্লিক পলিচি, ৰাইট ইছ্যুজ এক্সেট্ৰা, ইকনমিক এণ্ড ছ'চিয়েল ডেভেলপমেণ্টৰ ওপৰত, ছাষ্টেইনেবল ডেভেলপমেণ্ট, পভাৰ্টি, ইনক্লুজন, ডেমোগ্ৰাফিক্স, ছ'চিয়েল ছেক্টৰ ইনিচিয়েটিভছ এক্সেট্ৰা, জেনেৰেল ইছ্যুজ অন এনভাইৰনমেণ্ট, ইকলজি, বায়'ডাইভাৰ্চিটি এণ্ড ক্লাইমেট চেঞ্জ ডেট ডু নট ৰিকুৱাৰ্ড, য'ত আপোনাৰ ছাবজেক্ট স্পেচিয়েলাইজেশ্যন নালাগে কিন্তু আপোনাৰ কাৰেণ্ট এফেয়াৰ্ছ ফ'ল' কৰি থাকিলে আপোনালোকে কিছুমান পাব। তাৰে ওপৰত বেছ কৰি কিনে এনেকুৱা কুৱেশ্যনছবোৰ আহে, স্পেচিয়েলি এছে টাইপ কুৱেশ্যনছবিলাকত বেচিকেলি দেখা যায় আৰু জেনেৰেল ছায়েন্সৰ ওপৰতো আহিব পাৰে। তো এছে টাইপ কুৱেশ্যনছত আপোনালোকে যোনকেইটা আপোনালোকে জেনেৰেল ষ্টাডিজ পেপাৰ পঢ়িব তাৰ ওপৰতে বেছড কৰি আৰু কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত বেছড কৰি বেচিকেলি এছে টাইপ কুৱেশ্যনছবোৰ আহে। তো নেক্সট পেপাৰখন চাওঁ আহক, পেপাৰ 2 GS 1। তো পেপাৰ 1খন এছে পেপাৰ বুলি কোৱা হয় আৰু পেপাৰ 2ৰ পৰা GS পেপাৰ 1 বুলি কোৱা হয়। তো পেপাৰ 2ৰ আণ্ডাৰত GS 1 পেপাৰখনৰ আণ্ডাৰত যোনটো 250 মাৰ্কছ কেৰি কৰে তাতে ইণ্ডিয়ান হিষ্ট্ৰী, হেৰিটেজ, কালচাৰ এণ্ড ছ'চাইটি, জিঅ'গ্ৰাফী অফ দ্য ইণ্ডিয়া এণ্ড ৱৰ্ল্ড, তাৰে আণ্ডাৰত বহুতকেইটা ছাব টপিকছ পৰি যায় যেনেকৈ ইণ্ডিয়ান কালচাৰ শ্বেল কভাৰ দ্য চেলিয়েণ্ট এছপেক্টছ অফ আৰ্ট ফৰ্মছ, লিটাৰেচাৰ এণ্ড আৰ্কিটেকচাৰ ফ্ৰম এনচিয়েণ্ট টু মডাৰ্ণ টাইমছ, মানে এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰী, মিডাইভেল ইণ্ডিয়ান হিষ্ট্ৰী এণ্ড মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী আহি যায় ইয়াতে। তাৰপাছত আপোনাৰ ইয়াতে ছেকেণ্ডটো দিছে মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী ফ্ৰম এবাউট দ্য মিডল অফ দ্য 18th century until the present, significant events, personalities, issues আহি যায়। তাৰপাছত আপোনাৰ ফ্ৰীডম ষ্ট্ৰাগল, ইটছ ভেৰিয়াছ ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ এক্টছ এণ্ড অল সেইবোৰ আহি যাব, ভেৰিয়াছ ষ্টেজেছ এণ্ড ইম্পৰ্টেণ্ট কণ্ট্ৰিবিউটৰ্ছ, কণ্ট্ৰিবিউশ্যনছ ফ্ৰম ডিফাৰেণ্ট পাৰ্টছ অফ দ্য কাণ্ট্ৰি,
তাৰপিছত পোষ্ট ইণ্ডিপেণ্ডেন্স কনচলিডেশ্যন এণ্ড ৰিঅৰ্গনাইজেশ্যন উইদিন দ্য কাণ্ট্ৰি, কেনেকৈ কনষ্টিটিউশ্যন ফৰ্ম হ'ল, কেনেকৈ আমাৰ গভৰ্ণমেণ্ট হ'ল, সেইখিনিৰ ওপৰত। চেলিয়েণ্ট ফিচাৰ্ছ অফ ইণ্ডিয়ান ছ'চাইটি, ডাইভাৰ্চিটি অফ ইণ্ডিয়া, role of women, women's organization, population and associated issues, poverty and developmental issues, urbanization, their problems and their remedies, effects of globalization on Indian society, social empowerment, communalism, regionalism and secularism, salient features of India's and world's physical geography, তাৰে আণ্ডাৰত আহিব আপোনাৰ হিউমেন জিঅ'গ্ৰাফি, ডিষ্ট্ৰিবিউশ্যন অফ কি নেচাৰেল ৰিচোৰ্চেছ এক্ৰছ দ্য ৱৰ্ল্ড ইনক্লুডিং চাউথ এছিয়া এণ্ড দ্য ইণ্ডিয়ান ছাবকণ্টিনেণ্ট, ফেক্টৰ্ছ ৰেছপনচিবল ফৰ দ্য লোকেশ্যন অফ প্ৰাইমেৰী, ছেকেণ্ডেৰী এণ্ড টাৰ্চিয়েৰী। তাৰপাছত ছেক্টৰ ইণ্ডাষ্ট্ৰিজ ইন ভেৰিয়াছ পাৰ্টছ অফ দ্য ৱৰ্ল্ড ইনক্লুডিং ইণ্ডিয়া, ইম্পৰ্টেণ্ট জিঅ'ফিজিকেল ফেনমেনা ছাচ এজ আৰ্থকুৱেকছ, এইটো আপোনাৰ ফিজিকেল জিঅ'গ্ৰাফিৰ আণ্ডাৰত, আৰ্থকুৱেক, চুনামি, ভলকেনিক এক্টিভিটি, চাইক্লন এক্সেট্ৰা, জিঅ'গ্ৰাফিকেল ফিচাৰ্ছ এণ্ড দেয়াৰ লোকেশ্যন, চেঞ্জেছ ইন ক্ৰিটিকেল জিঅ'গ্ৰাফিকেল ফিচাৰ্ছ ইনক্লুডিং ৱাটাৰ বডিজ and ice caps and in flora and fauna and the effects of such changes. তো এইখন হ'ল আপোনাৰ GS পেপাৰ 1-ৰ, যোনটো আপোনাৰ মেইনছৰ পেপাৰ 2, কাৰণ পেপাৰ 1খন আপোনাৰ এছে পেপাৰ আহি যায়, তো GS 1খন আপোনাৰ পেপাৰ 2ৰ পৰা ষ্টাৰ্ট হয়। তো নেক্সট হ'ল আমাৰ পেপাৰ 3। পেপাৰ 3ক GS পেপাৰ 2 বুলিও কোৱা হয়, আৰু ইয়াতে 250 মাৰ্কছ কেৰি কৰে। গভৰ্নেন্স, কনষ্টিটিউশ্যন, পলিটি, ছ'চিয়েল জাষ্টিছ এণ্ড ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ, এইকেইটা টপিক আহি যায় ইয়াতে। ইয়াতে চাওক, ইণ্ডিয়ান কনষ্টিটিউশ্যন আহি যায়, হিষ্টৰিকেল আণ্ডাৰপিনিংছ, ইভলিউশ্যন, ফিচাৰ্ছ, এমেণ্ডমেণ্টছ, ছিগনিফিকেণ্ট প্ৰভিজনছ এণ্ড বেচিক ষ্ট্ৰাকচাৰ, ইণ্ডিয়ান পলিটিৰ বেচিক্সখিনি এইখিনি। Then, functions and responsibilities of the union and the states, issues and challenges pertaining to the federal structure, devolution of powers and finances up to local levels and challenges therein. এইখিনি ইউনিয়ন আৰু ষ্টেটছৰ যোনটো ফেডাৰেল ষ্ট্ৰাকচাৰ অফ দ্য গভৰ্ণমেণ্ট সেইখিনিৰ ওপৰত। তাৰপিছত ছেপাৰেশ্যন অফ পাৱাৰ্ছ বিটুইন ভেৰিয়াছ অৰ্গেনছ, ডিছপিউট ৰিড্ৰেচেল মেকানিজমছ এণ্ড ইনষ্টিটিউশ্যনছ, এইটো ফেডাৰেল ষ্ট্ৰাকচাৰৰ ওপৰতে হয়। আমাৰ যোনটো এক্সিকিউটিভ, তাৰপাছত আপোনাৰ জুডিচিয়েৰী, তাৰপাছত আপোনাৰ যোনটো পাৰ্লিয়ামেণ্টৰী হয়, সেইখিনি গোটেইখিনি ইয়াতে সোমাই যাব। তো এইটো পলিটিৰ আণ্ডাৰতে পৰে, লেজিছলেচাৰ এণ্ড অল। তাৰপাছত চাওক, কম্পেৰিজন অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যনেল স্কিম উইথ ডেট অফ আদাৰ কাণ্ট্ৰিজ, আদাৰ কাণ্ট্ৰিজৰ লগত আমাৰ কনষ্টিটিউশ্যনেল স্কিম কেনেকুৱা হয় সেই কম্পেৰিজনটো লাগিব, জানিব লাগিব তাৰে ওপৰত। দেন পাৰ্লিয়ামেণ্ট এণ্ড ষ্টেট লেজিছলেচাৰ্ছ, ষ্ট্ৰাকচাৰ, ফাংচনিং, কণ্ডাক্ট অফ বিজনেছ, পাৱাৰ্ছ এণ্ড প্ৰিভিলেজেছ এণ্ড ইছ্যুজ এৰাইজিং আউট অফ দিছ, ইয়াতে আপোনাৰ সোমাই যাব প্ৰেছিডেণ্ট, ভাইচ প্ৰেছিডেণ্ট, চেয়াৰমেন, স্পীকাৰ, এভৰিথিং এইখিনিত, তাৰে প্ৰিভিলেজেছ, পাৱাৰ্ছ, কোৱালিফিকেশ্যনছ, এভৰিথিং। দেন ষ্ট্ৰাকচাৰ, অৰ্গেনাইজেশ্যন এণ্ড ফাংচনিং অফ দ্য এক্সিকিউটিভ and the judiciary ministries and departments of the government, pressure groups and formal informal associations and their role in the polity. তাৰপাছত আহি যায় আপোনাৰ salient features of the representation of people's act, এইটো লাগিব। appointment to various constitutional posts, powers, functions and responsibilities of various constitutional bodies, statutory, regulatory and various quasi-judicial bodies, government policies and interventions for development in various sectors and issues arising out of their design and implementation, development processes and the development industry, the role of NGOs, self-help groups, তাৰপাছত আপোনাৰ আহি যায় various groups and associations, donors, charities, institutional and other stakeholders, তাৰপাছত welfare schemes for vulnerable sections of the population by the center and the states and the performance of these schemes, mechanisms, laws, institutions and bodies constituted for the protection and betterment of these vulnerable sections,
issues relating to development and management of social sector or services relating to health, education, human resources, issues relating to development and management of social sector services relating to health, education, human resources. তাৰপাছত আপোনাৰ issues relating to poverty and hunger with emphasis on Assam. তাৰপাছত আহি যায় আপোনাৰ important aspects of governance, transparency and accountability, e-governance applications, models, successes, limitations, potential, citizens charters, transparency, accountability and institutional and other measures with emphasis on Assam, role of civil services in a democracy, India and its neighborhood relations কেনেকুৱা হয় এটো এটা bilateral, regional and global groupings and agreements involving India and or affecting India's interest. তাৰপাছত চাওক effect of policies and politics of developed and developing countries on India's interest, Indian diaspora, important international institutions, agencies and forums, their structure, mandate. এইখিনিত আপোনাৰ সোমাই যাব everything. আপোনাৰ G20 লৈ, ইউনাইটেড নেশ্যনছ লৈ, ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনছ এইবোৰ চব এইখিনিত ইম্পৰ্টেণ্ট ইণ্টাৰনেশ্যনেল ইনষ্টিটিউশ্যনছ, এজেঞ্চিজ এণ্ড ফৰামছ, দিয়াৰ ষ্ট্ৰাকচাৰ, মেণ্ডেট, এই গোটেইখিনি ইয়াৰে আণ্ডাৰত সোমাই যাব। আপোনালোকে যেতিয়া পঢ়া ষ্টাৰ্ট কৰিব তেতিয়া গম পাব ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছ এটা বহুত ভাষ্ট ছাবজেক্ট হয় আৰু আপোনাৰ ডেইলি আপডেটছ হৈ থাকে, ডেইলি নিউজ আহি থাকে, তো সেইটোত আপোনালোকে বেছি ইম্পৰ্টেণ্ট দিবলগীয়া হৈ যায়। তো নেক্সট চাওঁ আহক পেপাৰ 4। পেপাৰ 4ক GS পেপাৰ 3 বুলিও কোৱা হয়। তো ইয়াতে আহি যায় আপোনাৰ টেকনলজি, ইকনমিক ডেভেলপমেণ্ট, বায়'ডাইভাৰ্চিটি, এনভাইৰনমেণ্ট, ছিকিউৰিটি এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট। তো ইয়াতে চাওক, ইয়াতে আপোনাৰ ইকনমিক্সখিনি আহি যাব, বায়'ডাইভাৰ্চিটি আহি যাব, এনভাইৰনমেণ্ট, ছিকিউৰিটি আৰু ডিজাষ্টাৰ মেনেজমেণ্ট আহি যাব, ইণ্ডিয়ান ইকনমি এণ্ড ইছ্যুজ ৰিলেটিং টু প্লেনিং, মোবিলাইজেশ্যন অফ ৰিচোৰ্চেছ, গ্ৰ'থ, ডেভেলপমেণ্ট এণ্ড এমপ্লয়মেণ্ট। তাৰপাছত ইনক্লুচিভ গ্ৰ'থ এণ্ড ইছ্যুজ এৰাইজিং ফ্ৰম ইট, গভৰ্ণমেণ্ট বাজেটিং, গভৰ্ণমেণ্ট বাজেট ওলায় এভৰি ইয়েৰ, সেইটো ইম্পৰ্টেণ্ট হৈ যায় প্ৰত্যেকটো বছৰৰ। মেজৰ ক্ৰপিং পেটাৰ্নছ ইন ভেৰিয়াছ পাৰ্টছ অফ দ্য কাণ্ট্ৰি, এগ্ৰিকালচাৰ সোমাই যায়, ডিফাৰেণ্ট টাইপছ অফ ইৰিগেশ্যন এণ্ড ইৰিগেশ্যন ছিষ্টেম, ষ্ট'ৰেজ, ট্ৰেন্সপৰ্ট এণ্ড মাৰ্কেটিং অফ এগ্ৰিকালচাৰেল প্ৰডিউচ এণ্ড ইছ্যুজ এণ্ড ৰিলেটেড কনষ্ট্ৰেইণ্টছ, ই টেকনলজি ইন দ্য এইড অফ ফাৰ্মাৰ্ছ। তাৰপাছত এইটো এগ্ৰিকালচাৰ ইম্পৰ্টেণ্ট হৈ যায়, ইকনমিক্স বুলি আহিলে গম পাব এগ্ৰিকালচাৰ ৰিলেটেড থাকিবই, সেইটো মনত ৰাখিব। তাৰপাছত চাওক ফুড প্ৰচেছিং এণ্ড ৰিলেটেড ইণ্ডাষ্ট্ৰিজ ইন ইণ্ডিয়া, স্ক'প এণ্ড ছিগনিফিকেঞ্চ, লোকেশ্যন, আপষ্ট্ৰীম এণ্ড ডাউনষ্ট্ৰীম ৰিকুৱাৰমেণ্ট, ছাপ্লাই চেইন মেনেজমেণ্ট, লেণ্ড ৰিফৰ্মছ কি আহিছিলে ইণ্ডিয়াত সেইটোৰ ওপৰত, ইফেক্টছ অফ লিবাৰেলাইজেশ্যন ইকনমি, changes in industrial policy and their effects on industrial growth, infrastructure under energy, ports, roads, airports, railways, etc. নতুন কিবা স্কিম উলিয়াইছে নেকি ৰোডৱেজৰ কাৰণে, সেইবোৰত আপ টু ডেট হ'ব লাগিব। কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে বহুত এইখিনি ইম্পৰ্টেণ্ট হয়, কাৰেণ্ট এফেয়াৰ্ছত বহুতখিনি পোৱা যায়, বাজেটত বহুতখিনি পোৱা যায় এইবোৰ। তাৰপাছত চাওক সায়েন্স এণ্ড টেকনলজি, ডেভেলপমেণ্টছ এণ্ড দেয়াৰ এপ্লিকেশ্যনছ এণ্ড ইফেক্টছ ইন এভৰিডে লাইফ, এচিভমেণ্টছ অফ ইণ্ডিয়ানছ ইন সায়েন্স এণ্ড টেকনলজি, indigenization of technology and developing new technology, indigenization of technology, developing new technology, awareness in the fields of information technology, space, computers, robotics, nanotechnology, biotechnology, issues relating to intellectual property rights, IP rights, এইখিনি আহি যায়। তাৰপিছত কনজাৰ্ভেশ্যন, এতিয়া এনভাইৰনমেণ্ট এণ্ড ইকলজি আহি যায়, কনজাৰ্ভেশ্যন, এনভাইৰনমেণ্টেল পলিউশ্যন, ডিগ্ৰেডেশ্যন, এনভাইৰনমেণ্টেল ইম্পেক্ট এছেছমেণ্ট, ডিজাষ্টাৰ মেনেজমেণ্ট উইথ এমফেচিছ অন আছাম ৰিলেটেড, লিংকেজেছ বিটুইন ডেভেলপমেণ্ট এণ্ড স্প্ৰেড অফ এক্সট্ৰিমিজিম। তাৰপাছত আহি যায় আপোনাৰ role of external state and non-state actors in creating challenges to internal security,
challenges to internal security through communication networks, role of media, mediaৰ কি role আছে, social networking sites বিলাকৰ কি role আছে internal security challengesৰ ওপৰত। তাৰপাছত আপোনাৰ নতুন এটা নিউজ আহিছে, মই ক'ব বিচাৰোঁ ইয়াতে শ্বেয়াৰ কৰিব বিচাৰোঁ, আপোনাৰ ডিপ ফেক টেকন'লজি বুলি এটা আহিছে, আপোনালোকে বাৰু আজি সেইটো ওপৰত অলপমান চাবচোন। ক্ৰোমটো খুলিব, খুলি কিনে আপোনালোকে ডিপ ফেক টেকন'লজি চাব এণ্ড ৰিচেণ্ট যোনটো নিউজ হয় আপোনালোকে সেইটো পঢ়িব, কাৰণ এতিয়াৰ হেৰিত বহুত ইম্পৰ্টেণ্ট হৈ পৰিছে সেই নিউজটো। তো মই ৰিকুৱেষ্ট কৰিম যে আপোনালোকে সেইটো চাব। তাৰপাছত আপোনাৰ চাওক ইয়াতে ৰোল অফ এক্সটাৰ্নেল ষ্টেট, এইটো ক'লোঁ বাৰু। চেলেঞ্জেছ টু ইণ্টাৰনেল ছিকিউৰিটি কমিউনিকেশ্যন নেটৱৰ্কছ, মিডিয়াৰ আৰু হেৰিৰ ৰোল কেনেকুৱা হ'ব, ছ'চিয়েল নেটৱৰ্কিং চাইজ। তাৰপিছত বেচিক্স অফ চাইবাৰ ছিকিউৰিটি, এইটো চাইবাৰ ছিকিউৰিটি মই যোনটো ক'লোঁ আপোনাক সেইটো চাইবাৰ ছিকিউৰিটিৰ আণ্ডাৰত পৰে, সেইটো আপোনালোকে অলপমান ৰিচাৰ্চ কৰিব। মানি লণ্ডাৰিং এণ্ড ইটছ প্ৰিভেনশ্যন, মানি লণ্ডাৰিং এণ্ড অল প্ৰিভেনশ্যন, সেইটো ডিমনিটাইজেশ্যনৰ ওপৰত যোনটো আমাৰ আহিছিলে, তো সেই তাৰে ওপৰত আছে। তাৰপিছত ছিকিউৰিটি চেলেঞ্জেছ এণ্ড দিয়াৰ মেনেজমেণ্ট ইন বৰ্ডাৰ এৰিয়াজ, লিংকেজেছ অফ অৰ্গেনাইজ ক্ৰাইম উইথ টেৰৰিজিম উইথ এম্ফেচিছ অফ আছাম, এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। তাৰপিছত ভেৰিয়াছ ছিকিউৰিটি ফ'ৰ্চেছ এণ্ড এজেঞ্চিজ এণ্ড দিয়াৰ মেণ্ডেট, ইম্পৰ্টেণ্টটো বহুত মানে গোটেইখিনিয়ে হয়, কিন্তু কিছুমান এৰিয়াজ আছে, কিছুমান টপিকছ আছে যোনবোৰ লিডিং টপিকছ বুলি ক'ব পাৰি। তো দেখিলে আপোনালোকে যেতিয়া পঢ়া ষ্টাৰ্ট কৰিব নিউজ পেপাৰখন, আপোনালোকে গম পাব কেনেকৈ চেঞ্জ হৈ আহি আছে। তো আমাৰ এইটো হ'ল পেপাৰ 4 GS পেপাৰ 3খন। এতিয়া আমি GS পেপাৰ 4 যোনটো পেপাৰ 5 হয়, তো এইখন আপোনাৰ নতুনকৈ আপোনালোকৰ নতুন চিলেবাছত এড কৰা গৈছে। তো আমি চাওঁ আহকচোন এইখন কি পেপাৰ হয়। এইখন আপোনাৰ UPSCত আগৰ পৰা আছিলে পেপাৰ 5খন, এথিক্স বুলি কোৱা হয় এইখন পেপাৰ। এথিক্স, ইণ্টিগ্ৰিটি এণ্ড এপ্টিটিউড, বহুত বেছি ইম্পৰ্টেণ্ট পেপাৰ হয় এইখন, সেইকাৰণে APSCটো ইনক্লুড কৰা গৈছে। তো ইয়াতে লিখা আছে চাওক, দিছ পেপাৰ উইল ইনক্লুড কুৱেশ্যনছ টু টেষ্ট দ্য কেণ্ডিডেটছ এটিটিউড, কেণ্ডিডেটৰ এটিটিউড কেনেকুৱা হয় সেই টেষ্ট কৰিবৰ কাৰণে এই পেপাৰখন ইনক্লুড কৰিছে। An approach to issues relating to integrity, probity in public life, and his problem-solving approach to various issues and conflicts faced by him in dealing with society লগত ডিল কৰিবৰ কাৰণে এজন চিভিল ছাৰ্ভেণ্ট কেনেকুৱা হ'ব লাগে, তেওঁ কেনেকৈ ডিল কৰিব পাৰিব লাগিব, তো সেই ইছ্যুজবিলাক হেৰি কৰিবৰ কাৰণে, ফেচ কৰিবৰ কাৰণে এই পেপাৰখন বহুতে বেছি জৰুৰী হয় আপোনালোকে পঢ়া। এজ আ চিভিল ছাৰ্ভেণ্ট কেনেকৈ এটা ছিটুৱেশ্যন হেণ্ডেল কৰিব, এখন ডিষ্ট্ৰিক্ট হেণ্ডেল কৰিব, কিবা যদি এলাৰ্মিং ছিটুৱেশ্যন আহি যায় আপোনালোকে কেনেকৈ হেণ্ডেল কৰিব, সেই বস্তুটো চাবৰ কাৰণে আপোনালোকক এই এথিক্স পেপাৰখন দিয়া গৈছে। বহুত বেছি ইম্পৰ্টেণ্ট পেপাৰ হয় এইখন। তাৰপিছত চাওক, কুৱেশ্যনছ মে ইউটিলাইজ দ্য কেছ ষ্টাডি এপ্ৰ'চ টু ডিটাৰমাইন দিছ এছপেক্টছ দ্য ফলোয়িং ব্ৰড এৰিয়াজবোৰ চাওক, এথিক্স এণ্ড হিউমেন interface, essence, determinants and consequences of ethics and human actions, dimensions of ethics, ethics in private and public relationships, আপোনালোকে পঢ়িলে গম পাব এইবোৰ, মই এতিয়া বাৰু আপোনালোকক ব্ৰিফলি নকওঁ। Then human values, lessons from the lives and teachings of great leaders, reformers and administrators, role of family, society and educational institution in inculcating values. Attitude, content, structure, function, its influence and relation with thought and behavior, moral and political attitude, social influence and persuasion. Aptitude and foundational values for civil service, integrity, impartiality and non-partisanship, objectivity, dedication to public service, empathy, tolerance and compassion towards the weaker sections. Emotional intelligence, concepts and their utilities and application in administration and governance. তাৰপাছত চাওক কি ইনক্লুড হয়, কণ্ট্ৰিবিউশ্যনছ অফ মৰেল থিংকাৰ্ছ এণ্ড ফিলচফাৰ্ছ ফ্ৰম ইণ্ডিয়া এণ্ড ৱৰ্ল্ড। এই মৰেল বস্তুটো গোটেই এথিক্সটোত আপোনাৰ কভাৰ কৰে, পঢ়িলে বুজি পাব সেইটো।
গম পাব Public or civil service values and ethics in public administration, status and problems, ethical concerns and dilemmas in government and private institutions, laws, rules, regulations and conscience as sources of ethical guidance, accountability and ethical governance, training of ethical and moral values in governance, ethical issues in international relations and funding, corporate governance. Then probity in governance, concept of public service, philosophical basis of governance and probity, information sharing and transparency in government, right to information, codes of ethics, codes of conduct, citizens, then charters, work culture, quality of service delivery, utilization of public funds, challenges of corruption. Then case studies থাকিব on above issues এই গুটেখিনি যে ইস্যুজ আছে তাৰে ওপৰত আপোনাৰ case studies লব আপোনাৰ ethics টো কেনেকুৱা হয় aptitude integrity এবোৰ চেক কৰিব কাৰণে আপোনাৰ case studies দিয়া যাব আৰু তাৰে ওপৰত আপোনাৰ marks আহিব তো আমি next paper খন চাও আহক paper 6 যোনটো আপোনাৰ GS paper 5 বুলিও কোৱা হয় Paper 6 ত চাওক general subject paper on Assam এখন paper only Assam related হব topics তো কি থাকিব চাওক Assamৰ history heritage culture geography governance polity social justice international relations economic development biodiversity environment security and disaster management of Assam exclusively for Assam অসমৰ পেপাৰ বুলি কোৱা হ'ব এখনক Assam পেপাৰ হয় জেনাৰেল সাবজেক্ট পেপাৰ অন Assam আৰু 250 মাৰ্কছৰে হ'ব পেপাৰ 6 GS পেপাৰ 5 তো history art culture literature tradition and heritage of Assam major landmarks in the history of Assam major dynasties their administrative and revenue system socio-cultural issues freedom movement political awakening and integration salient features of architecture and monuments arts paintings and handicrafts important works of literature fairs festivals folk music and folk dances culture tradition and heritage religious movements leading personalities গুটেখিনি অসম হিষ্ট্ৰীত আপোনাৰ আছে geography of Assam broad physical features major physiographic divisions natural resources of Assam climate natural vegetation forest wildlife and biodiversity mines and minerals population and major industries third point to চাওক political and administrative system in Assam অসমৰ political আৰু administrative system কেনেকুৱা হয় হেতুৰ ওপৰত questions আহিব Governor, Chief Minister, State Assembly, High Court, Assam Public Service Commission, APSC, যোনটো কাৰণে যোনটো এক্সামৰ কাৰণে আমি প্ৰিপেয়াৰ কৰি আছোঁ হেতু District Administration, State Human Rights Commission, State Election Commission, State Information Commission, Public Policy, Legal Rights and Citizen Charter. তাৰপাছত ইকনমি অসমৰ ইকনমিৰ ওপৰত ইন্ডাষ্ট্ৰি সাৰ্ভিস সেক্টৰ এখিনি বাৰ মই ব্ৰিফলি নকওঁ আপোনালোকে এটো পঢ়ি ল'ব ভিডিওটো পজ কৰি বায়োডাইভাৰ্সিটি এনভায়ৰনমেন্ট সিকিউৰিটি এণ্ড ডিজাস্টাৰ মেনেজমেন্ট উইথ ৰেলেভেন্ট এমফেচিছ অন ষ্টেট অফ আসাম অসমৰ এনভায়ৰনমেন্ট কেনেকুৱা বায়োডাইভাৰ্সিটি কেনেকুৱা সিকিউৰিটি আৰু ডিজাস্টাৰ মেনেজমেন্ট কেনেকুৱা হেতুৰ ওপৰটো কোৱেশ্চনছ আহিব এআই আছিল আজি আমাৰ তো আপোনালোকে ভিডিওটো ফুলকে চাব তেতিয়া গম পাব কেনেকুৱা হয় পেপাৰছবোৰত কি ইনক্লুড হৈ থাকে এটো একদম পুৰা ব্ৰিফলি আপোনালোকক হেৰি কৰিছো তো যদি ভাল লাগে তেনেহলে আপোনালোকে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে এনেকৈ ভিডিঅ'ছবোৰ মই শেয়াৰ কৰি থাকিম আপোনালোকে ইয়াতে সকলো ভিডিঅ'ছ পাই যাব থ্যাংক ইউ এক্সপিৰিয়েন্স বেষ্ট অফ লাক